Assalamu alaikum, namaskar, shashriyakal, it's me Mifta, welcome back to my YouTube channel. Akha kori su hokolu bhale asu aru mau bhale asu aru aji whole family ami phuribo jabo laisu. So mane amar mohar kunba ase relatives setor gorot matise subake, so tat jabole laisu tar pa maybe aru kobat jam phuribole aru mahatar family mane mahi hot dujoni mahi mama mohar aita sob jam. So ওলাইছো মই ৰেডি হলো ৰেডি হোৱাৰ আগতে মানে ভিডিও বনাব নোৱাৰিলো কাৰণ মই উঠা দেৰি হ'ল আৰু উঠিয়ে জাষ্ট উঠি একদম লগে লগে মই একদম গা ধুলো গা ধুই পেলাই পুৰা ফ্ৰেছ ফ্ৰেছ হৈ একে কাপোৰ পিন্ধি উলিয়াই দিলো আৰু সো মই আগতে একো কৰিব নোৱাৰিলো এতিয়াকে ৰেডি হৈ পেলাই আপোনাক দেখুৱাইছো সো মই ওলাই লগ পাইছো আপোনাক আৰু গাইজ এই আমি ওলাইছো ইফালে আছে মা ৰুমাহী আৰু ৰুমাহী ডাঙৰ ছোৱালী আৰু সৰু আমাৰ টিকলি আছে আৰু মই ঘৰত চুলি বান্ধিব টাইমে নাপালোঁ ইয়াতে চুলি বান্ধি আছে এফালে বান্ধি চৰাৰ পৰা বান্ধা নাই আৰু গাইজ এতিয়া আমি আছোঁ বাইপাছত কাৰণ ইয়াতে ৰখি আছে ডাঙৰ মাহীহঁত আৰু সেইখন গাড়ীত আইতা আছে ডাঙৰ মাহী শাহু আছে চ' আমি গৈ আছোঁ একেলগে লগ হৈ যাম আৰু আৰু গাইজ এই আহি পালো আগফালে মাহঁতৰ গাড়ী ৰখালে এতিয়া আমি নামো আৰু আমি সোমাই যাওঁ এনেকুৱা লাগিছে যে ছোৱালী চাব আহিছো কাৰোবাৰ বা দৰা ঘৰত আহিছো না তেনেকুৱা লাগিছে না বস্তুখিনি ছোৱালী চাব অহা নিচিনা লাগিছে সঁচাকে এনেকুৱাই লাগি আছে ঠিক আছে আৰু আজি একদম আহিয়ে ৰখা নাই আৰু ডাইৰেক্ট একদম তেতিলি গছ আছে হেনো বাৰীত চ' ডাইৰেক্ট পিছফালে আহিছোঁ আৰু ইমান ধুনীয়া চাওকচোন দৃশ্য বাৰীতে একদম পাহাৰ দেখা যায় ইমান ধুনীয়া লাগিছে আমি ফটো চটো উঠিলোঁ চবেই চবেই কেঁচা কেঁচা তেতিলি খাই আছোঁ সেই মাতি আছে আমাক কি কৈছে আৰু এয়া গাই জুচ খাই আছোঁ ইয়াতো মই ফটো মিষ্টাৰ আৰু এতিয়া মহাই লাগিছে কল গছৰে হয় সিহঁতৰ আৰু ইয়াত ধুনু একদম খুব জ্বলি আছে খুব তাই ফূৰ্তি পাইছে একদম আৰু গাই সিহঁতৰ ঘৰত খুব গছ আছে বাৰীত আমাৰ ইয়াততো গছ পাবলৈ নাই কিন্তু সেইফালে দেখি ভাল লাগিলে এইটো লিচু গছ আৰু ফাৰ্ষ্টতো আছিলে চেপেটা গছ আৰু এইটো ৰবক টেঙা ইয়াত তাই খুব খেলি ভাল পাইছে এইবোৰ দেখি নাপায় ন ইয়াতে আৰু একদম কঁঠাল গছৰ কঁঠাল লাগি আছে এই আম গছ খাই আছোঁ আৰু গাইছ আপোনালোকেতো কোৱাই নাই আজি কাৰ ঘৰত আহিছিলোঁ আজি আহিছোঁ মহাৰ বিজনেছ পাৰ্টনাৰৰ ঘৰত আৰু এইজন বিজনেছ পাৰ্টনাৰ দেখিব পাৰিছে চাগে আৰু এইফালে মহাহঁত বহিছে খাই আছে আৰু এইফালে টিকলিয়ে খাই আছে আৰু গাইছ ওলাইছোঁ এতিয়া আমি গৈ আছোঁ বুঢ়ীগংগা নে আকাশগংগা কিবা আছে নে ইয়াতে চ' বাকী চবেই ওলাই আছোঁ মাহী ৰেডি হৈ আছে চব ৰেডি আৰু যাৰ ঘৰত আহিছিলোঁ মানে খুৰীহঁতো যাব চ' চব ৰেডি হৈছে আমি ওলাইছোঁ আৰু গাইজ এই আমি আহি গ'লোঁ আকাশী গংগাত আৰু ইয়াতে বাবু দুটা আছে দেখিছে ইয়াত মানে চাৰ্জ লয় উঠিব পাৰে ইয়াত আমাৰ পোৱালি উঠিছে আমি ইয়াত প্ৰৱেশ কৰিছোঁ আৰু পৰিৱেশটো খুব ধুনীয়া আৰু গাই
গাইজ এইটো ৱাটাৰফল কিন্তু মানুহ ইয়াতে যাব নিদিয়ে বন্ধ কৰি দিছে সো ইয়াতে অলপ এনে পানী থাকি আহি গ'লোঁ আৰু অলপ এনজয় কৰি আৰু এতিয়া উভতিব লৈছোঁ আৰু ঘৰলৈ আৰু গাইজ অলপ গাড়ীত ইফালে কিবা কিবা হাৱা দি আছে আৰু ইফালে আছে আৰু এখন গাড়ী আৰু মহাহঁতৰখন অহা নাই ডাঙৰ মহাহঁতৰখন সেইটো কাৰণে ৰখি আছোঁ আমি চবেই ইয়াত ঘৰ গৈ আছোঁ এতিয়া মহাহঁত আহিলে আমি এতিয়া ঘৰ যাম চ' ইয়াতে খুব ধুনীয়া চিনাৰী আছে পাহাৰ একদম পূৰা আমি চবেই ইয়াতে ৰখি আছোঁ মহা আহিলে যাম আৰু চ' আজিলৈ ইমানখিনিয়ে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব চ' আজিলৈ বাই বাই